স্বাগতম অপরাধনামালৈ দীপাঙ্কর গগৈর মৃত্যুক লৈ পুনৰ জোৰহাট আৰক্ষী অধীক্ষক আৰু তিতাবৰ ভাৰপ্ৰাপ্ত বিষয়াৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে দীপাঙ্কৰৰ জ্যেষ্ঠ ভগ্নী তিতাবৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু জোৰহাট এছপিৰ কথাৰ মিল নাই বুলি অভিযোগ কৰিছে ভগ্নী দীপাঙ্কৰ দোষী হলে হে গ্ৰেপ্তাৰ কৰিম বুলি কৈছিল তিতাবৰ অসি কিন্তু জোৰহাট এছপিয়ে কৈছে যে দীপাঙ্কৰ আলফা স্বাধীনৰ সৈতে জড়িত আছিল আনহাতে মাৰণাস্ত্ৰৰ ব্যৱসায় কৰিছিল বুলিও কৈছিল এছপিয়ে যদি আলফা স্বাধীন আৰু মাৰণাস্ত্ৰৰ ব্যৱসায় কৰিছিল তেন্তে দীপাঙ্কৰক কিয় গ্ৰেপ্তাৰ নকৰিলে বুলি প্ৰশ্ন কৰে জ্যেষ্ঠ ভগ্নী আনহাতে আৰক্ষীয়ে দিয়া প্ৰেছক্ৰিপশ্যনতো আছে বেলেগ বেলেগ নাম এখনত দীপাঙ্কৰ গগৈ আনখনত দীপাঙ্কৰ দাস ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে এজে ৱাই চি পিয়ে পুনৰ এবাৰ অভিযোগ আনিছে ভগ্নীয়ে জ্যেষ্ঠ ভগ্নীয়ে জ্যেষ্ঠ ভগ্নীয়ে বৰ্তমান প্ৰেছক্ৰিপশ্যনৰ ওপৰতো তেওঁ কথা কৈছে যে তাত উপাধি বেলেগ বেলেগ হৈ আছে আৰু যদিহে প্ৰমাণ পাইছিলে তেতিয়াহ'লে কিয় গ্ৰেপ্তাৰ নকৰিলে গ্ৰেপ্তাৰ কৰিব লাগিছিলে তাতকৈ 4 দিন ধৰি তেওঁক জেৰা কিয় চলাই থকা হ'ল আৰু যদি তথ্য প্ৰমাণ সঁচাকৈ আছে তেতিয়াহ'লে সেয়া কিয় মুকলিভাৱে কোৱা হোৱা নাই যোৰহাট এছ পি আৰু তিতাবৰ থানাৰ অচিৰ বিৰুদ্ধে পুনৰ এবাৰ সৰব হৈ পৰিছে দীপাংকৰৰ জ্যেষ্ঠ ভগ্নী আৰু তেওঁলোকে কৈছে যে দুয়োগৰাকীৰে কথাৰ কোনো মিল নাই কেনেকৈ তাৰ একাউণ্টলৈ আহিব যি নেকি সি 50 টকা 100 টকা বায়েক হাতক খোজে তাৰ একাউণ্টলৈ কেনেকৈ ইমান টকা আহিব আৰু এটা কথা উল্লেখনীয় যে তিতাবৰ অ' চি আৰু এছ পিৰ মাজত কথা মিল নাই কালি আমি যেতিয়া তাত থানাত উপস্থিত হওঁ তেতিয়া অ' চিক মই দীপাংকৰ বায়েক হিচাপে কৈছোঁ যদি দীপাংকৰ ভুল কৰিছিলে তেতিয়া আপোনালোকে এৰেষ্ট নকৰিলে কেলৈ তেতিয়া তেওঁ কৈছে যে দোষী হ'লেহে এৰেষ্ট কৰিম হেঁখা বুলি কৈছে তাৰপিছতে পাইছোঁ এছ পি এটা চেনেলৰ জৰিয়তে তেওঁ কৈছে যে এইবোৰ হেৰি আলফাৰ লগত জড়িত আছে তাৰপৰা কিবা ব্যৱসায় কৰিছে বুলি কৈছে মৰাণস্থ যদি আছিলে ব্যৱসায় কৰিছিলে তেতিয়াহ'লেতো তেতিয়া প্ৰমাণিতই হৈছিলে তেওঁক এৰেষ্ট কৰিব লাগিছিলে এইটো সম্পূৰ্ণ কথাটো মিল নাই তেওঁলোকৰ ইয়াত মানে তেওঁলোকৰ ভুল আছে দুয়োজনৰ গাতে ভুল আছে আৰু সম্পূৰ্ণ কিবা এটা তেওঁলোকে কৰিছে তেওঁলোকে দিয়া প্ৰেছক্ৰিপশ্যনৰ মিল নাই এটাত আছে এখনত আছে দীপাঙ্কৰ দাস এখনত আছে দীপাঙ্কৰ গগৈ সম্পূৰ্ণ তেওঁলোকে সেইটো কিবা এটা ফেক কৰি তেওঁলোকে কাগজ বনাইছে আৰু কৈছে এইটো কোনো ইঞ্জুৰি নাই বোলে তাৰ গাত একো স্পট নাই দেখিছে নাই মোক কৈছে যদি স্পট নাই তেতিয়াহ'লে মলমকেইটা ক'ৰ পৰা আহিলে আমি সেইটো সুধিছোঁ মলমকেইটা কেলৈ দিছিলে তেতিয়াহ'লে গোটেই তাৰ গাত স্পট আছে তেওঁলোকে কৈছে একো তাৰ স্পট নাই এইখন কাগজত লিখা আছে দেখিছে নাই সেইষা বুলি কৈছে আৰু সম্পূৰ্ণ এইটো কিবা এটা নহয় কিবা এটা কৰিছে মুঠতে দীপাঙ্কৰ গগৈ দীপাঙ্কৰ দাস দুখন কাগজত তেওঁলোকে লিখি দিছে চাওক সঁচাকৈ এটা দুখ লগা বিষয় যিটো বিষয়ত এজন অসমীয়া তেজাল যুৱক ইতিমধ্যে আমাৰ মাজৰ পৰা হেৰাই যাব লগা হৈছে গতিকে এই কথাটো আমি খুব সহজভাৱে ল'ব পৰা নাই গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তিতাবৰ আঞ্চলিক সমিতিয়ে আমি আহ্বান জনাব বিচাৰিছোঁ অসমৰ মুখ্যমন্ত্ৰীগৰাকীক যে তেখেতে এই ক্ষেত্ৰত যি দীপাঙ্কৰ গগৈৰ লগত যি এটা অমানৱীয় ঘটনা সংঘটিত হ'ল এই দীপাঙ্কৰ গগৈৰ ক্ষেত্ৰত কিন্তু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পোনপটীয়াকৈ তেখেতে হস্তক্ষেপ তেখেতৰ পৰা বিচাৰিছোঁ আৰু যি আপোনাৰ দীপাঙ্কৰ গগৈৰ মোবাইল দুটা জব্দ কৰি ৰাখিছে তেওঁ যদি জব্দ কৰা মোবাইলকেইটাত যদি তেওঁৰ কিবা মানে তেওঁ যদি অপৰাধী হয় তেন্তে অপৰাধী হিচাপে তেখেতক স্বীকৃতি দিয়ক কিন্তু যদি অপৰাধী নহয় তেন্তে তেখেতৰ যে মোবাইলখিনি ঘৰ মোবাইল দুটা ঘৰৰ মানুহক গতাই দিব লাগে আৰু যোৱাকালি আমাৰ এছ পি মহোদয়ে এতিয়া সংবাদমেলত কৈছে যে তেখেতৰ ঘৰৰ যি ৰেচন কাৰ্ডখন ঘূৰাই দিয়া হ'ব বুলি কোৱা হৈছে তেখেতে ইয়াত তিতাবৰ থানাৰ লগত মানে কথা পাতি ঘূৰাই দিয়া হ'ব বুলি কৈছে কিন্তু আজি পৰ্যন্ত তিতাবৰ থানাই নিশ্চয় তেখেতসকলক লগ ধৰা নাই বুলি গম পাইছোঁ যে ৰেচন কাৰ্ডখনৰ বিষয়ে গতিকে আমি বিচাৰোঁ যে তেখেতৰ এটা এক নিৰপেক্ষ তদন্ত হওক আমি এইটোৱে বিচাৰিছোঁ অন্য কাৰণে নহয় যদি দোষী হয় দোষী আছে যদি দোষী নহয় তেতিয়া নিৰপেক্ষ তদন্ত হওক আৰু এই অমানৱীয় ঘটনাটোৰ লগত কাণ্ডৰ লগত যিসকল জড়িত হৈ আছে তেখেতসকলক কিন্তু কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ আমি আহ্বান জনাইছোঁ আৰু সমগ্ৰ ঘটনাৰ পিছতে যোৰহাট আৰক্ষীৰ কাম কাজক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে 4 দিন ধৰি কি জেৰা চলোৱা হৈছিলে দীপাঙ্কৰক দীপাঙ্কৰৰ বিৰুদ্ধে যদি তথ্য পাইছিল তেন্তে আৰক্ষীয়ে দীপাঙ্কৰক তেতিয়া গ্ৰেপ্তাৰ নকৰি কিয় এৰি দিছিল 4 দিন জেৰা চলাই কি কৰিছিল যোৰহাটৰ এছ পি মোহনলাল মীনাই এছ পি আৰু অ' চিৰ ভাষ্যৰ কিয় মিল নাই আলফা ধৰিব নোৱাৰি নিৰীহৰ ওপৰত বৰমতা দেখুৱাইছে নেকি মোহনলাল মীনাই 90 দশকলৈ উভতি গ'ল নেকি ৰাজ্যৰ আইন শৃংখলা বিস্ফোৰণৰ 3টা শব্দতে থৰকাচুটি হেৰুৱালে নেকি যোৰহাটৰ এছ পিয়ে প্ৰথমে জুমন বৰা তাৰপিছতে দীপাঙ্কৰ অসমৰ যুৱকক লৈ ল'ৰা ধেমালি কিয় নাক লুকুৱাবলৈ ঠাই বিচাৰি নাপায় যোৰহাটত এইসকল নিৰীহ যুৱকৰ ওপৰত অত্যাচাৰ চলাইছে নেকি বিভিন্ন প্ৰশ্ন অৱতাৰণা ঘটিছে পুনৰ এবাৰ উল্লেখ কৰিছোঁ আমি এইখিনিতে যিহেতু
কেইবাগৰাকীও যুৱকক সোধা পোছা কৰি থকা হৈছে আৰু বিশেষকৈ যোৰহাটৰ যুৱকসকলক সোধা পোছা কৰি থকা হৈছে। আৰক্ষীৰ হাতত এখন তালিকা আছে, ৰাজৰ প্ৰস্তুত কৰিছে। কিন্তু দীপাংকৰ ক্ষেত্ৰত কথাটো এইবাবেই সুকীয়া হৈ পৰিলে, যদিহে দীপাংকৰৰ বিৰুদ্ধে অভিযোগ ইমানখিনি আছিল তেওঁক গ্ৰেপ্তাৰ কিয় হোৱা নাছিল, যদিহে তেওঁ মাৰণাস্ত্ৰ সৰবৰাহ কৰিছিল কিয় তেওঁক গ্ৰেপ্তাৰ কৰা হোৱা নাছিলে। গতিকে এতিয়া সেই তথ্য প্ৰমাণবোৰৰ কথা কিয় আহিছে, য'ত নেকি অচিগৰাকীয়ে এটা কথা উল্লেখ কৰিছিল যে যদিহে তেওঁ দোষী তেতিয়াহে আমি গ্ৰেপ্তাৰ কৰিম, অৰ্থাৎ গ্ৰেপ্তাৰ এইকাৰণে কৰা নাছিল কাৰণ তেওঁ দোষী নাছিল, তেওঁক যাবলৈ দিয়া হৈছিলে আৰু তাৰ পিছত পাছৰ দিনাখন পাঁচদিনৰ দিনাখন পুৱাৰ ভাগত তেওঁ এই চৰমপন্থা বাছি লৈছিল। এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অনমল যাদৱৰ সৈতে। অনমল, এই মুহূৰ্তৰ কি খবৰ আছে আপোনাৰ হাতত, এতিয়াৰ কেইখিনি খবৰ আছে? ইতিমধ্যে ভগ্নীয়ে পুনৰ কৈছে যে অ' চি আৰু এছ পিৰ কথাৰ মিল নাই, এ জে ৱাই চি পিয়ে বিচাৰিছে ন্যায়ৰ দাবী কৰিছে, প্ৰত্যেকজন লোকে ন্যায়ৰ দাবী কৰিছে। গতিকে এই মুহূৰ্তত আপোনাৰ হাতত থকা আপডেটখিনি জানি। হয় পাপৰি, এ জে ৱাই চি পিৰ লগতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগতে বীৰ লাচিত সেনা যিসকল দল সংগঠন আছে সকলো ন্যায় বিচাৰিছে। আৰু এই মুহূৰ্তত যোৱাকালি যি তিতাবৰ থানাত এজাহাৰ দাখিল কৰিছিলে, এজাহাৰ দাখিল কৰাৰ পিছত এতিয়া তদন্তকাৰী বিষয়া দীপাংকৰ গগৈৰ বাসগৃহত উপস্থিত হৈছে। মই সামগ্ৰিক দৃশ্য নিউজ18 অসম নিউজত দৰ্শকক দেখুৱাম কেনেদৰে তেওঁলোকে তদন্ত চলাই আছে, পিতৃ মাতৃক সোধপোছৰ বাবে সকলোকে লগত আলোচনা কৰিছে, বিভিন্ন দল সংগঠনৰ বিষয়ববীয়াও আছে আমাৰ লগত, সকলোৰে পৰা প্ৰতিক্ৰিয়া ল'ম। প্ৰথমতে আমি দৃশ্যাংশ দেখুৱাই লওঁ, তদন্তকাৰী বিষয়াগৰাকী সকলোৰে সোধপোছ কৰি আছে আৰু তেওঁলোকে কেনেদৰে কি কৈছে সকলো তথ্য মই দেখুৱাই লৈছোঁ। আমাৰ হেৰি এটা এটাকৈ তন্ন তন্নকৈ সকলো পৰীক্ষা কৰিছে আৰু এটা দল আহি উপস্থিত হৈছে তিতাবৰ থানাৰ পৰা, কাৰণ যোৱাকালি FIR দাখিল কৰা হৈছিলে। FIR দাখিলৰ পিছত সকলো ঘটনা তদন্ত হ'ব বুলিকে তেওঁলোকে জানিবলৈ দিছে আৰু বিভিন্ন দল সংগঠনৰ বিষয়ববীয়াসকল আছে, তেওঁলোকৰ পৰা জানিম। তদন্তকাৰী বিষয়া আহিছে, এই মুহূৰ্তত তদন্ত চলাই আছে, কালি FIR দাখিলৰ পিছত কি ক'ব মুহূৰ্ত নাই। আমি বিচাৰি আছোঁ যে অৱসৰপ্ৰাপ্ত এগৰাকী ন্যায়াধীশৰ জৰিয়তে নিৰপেক্ষ তদন্ত হ'ব লাগে, কিন্তু তাৰ উপৰি আমাৰ যিটো প্ৰক্ৰিয়া যে আমি লোকেল থানাত এটা গোচৰ দিব লাগে পৰিয়ালৰ ফালৰ পৰা, গতিকে তেওঁৰ বায়েক ৰিমলী শইকীয়াই তিতাবৰ থানাত কালি এজাহাৰ দিছে, সকলো ঘটনা বিৱৰী 3 পৃষ্ঠাযোৰা এজাহাৰ দিছে আৰু এজাহাৰৰ পৃষ্ঠাই পৃষ্ঠাই আৰক্ষীৰ নিৰ্যাতনৰ গোটেই ছবিখন দাঙি ধৰা হৈছে। গতিকে আৰক্ষীয়ে তেওঁলোকৰ যি নিয়ম অনুসৰি আজি কালি গোচৰ দিয়া হৈছে আৰু আজি ষ্টেটমেণ্ট ল'বলৈ আহিছে, গতিকে পৰিয়ালৰ ফালৰ পৰা সকলো ধৰণৰ গোচৰ সকলো ধৰণৰ ইনভেষ্টিগেশ্যনৰ সহযোগিতা থাকিব আৰু আমি দল সংগঠনে সকলো ধৰণৰ কৰিম। যদিও আৰক্ষীৰ ওপৰত অভিযোগ যিহেতু নিয়ম অনুসৰি লোকেল থানাত কেছ দিব লাগে পৰিয়ালৰ ফালৰ পৰা দিয়া হৈছে আৰু আৰক্ষীয়ে তদন্ত কৰিবলৈ আজি আহিছে, গতিকে আমি পুনৰবাৰ কৈছোঁ যে এই আৰক্ষীৰ তদন্তই নহয়, জিতমল দলে ডাঙৰীয়া তদন্তৰ ওপৰতো আমাৰ কোনো আস্থা নাই, কাৰণ জিতমল দলে ডাঙৰীয়া হৈছে IGP আৰু আমাৰ অভিযুক্ত হৈছে SP মোহনলাল মীনা ডাঙৰীয়া। গতিকে আচলতে দেখিব পাওঁ যেনে এজন আৰক্ষীৰ ওপৰত যেতিয়া FIR দাখিল হয় তেওঁক সাধাৰণ হ'লে ৰিজাৰ্ভ ক্লজ কৰে, কিন্তু এই পৰ্যন্ত আৰক্ষী অধীক্ষকৰ ওপৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা দেখা নাই। আমি পোনপটীয়াকৈ কৈছোঁ, এজাহাৰত লিখা আছে SPয়ে নি মূৰত বন্দুক থৈ কৈছিল তই 14 তাৰিখৰ বোমা বিস্ফোৰণৰ লগত জড়িত হয় বুলি ক, নহ'লে তোক এনকাউণ্টাৰ কৰিম। সেই কথাটো দীপাংকৰে আহি ঘৰত কৈছিলে আৰু গতিকে তেওঁ পোনপটীয়াকৈ অভিযুক্ত, গতিকে তেওঁক চাকৰিৰ পৰা এতিয়া বৰ্খাস্ত কৰিব লাগিছিল আৰু নকৰি কালি তেওঁ প্ৰেছ মিট দিছে। আমাৰ কাৰণে আটাইতকৈ ডাঙৰ প্ৰশ্নটো সেইটো, যিগৰাকী মানুহক চাকৰিৰ পৰা ছাছপেণ্ড কৰিব লাগিছিল, বৰ্খাস্ত কৰিব লাগিছিল, ৰিজাৰ্ভ ক্লজ কৰিব লাগিছিল, নাই কৰা, আকৌ তেওঁ ওলোটাই প্ৰেছ মিট দি নিজকে নিৰ্দোষী সজাবৰ কাৰণে লম্প জম্প কৰি আছে, গতিকে এই কথাটো কেতিয়াও হ'ব নোৱাৰে। ইয়াৰ জৰিয়তে আচলতে তদন্তত ব্যাঘাত জন্মাব, তেওঁক কোনে শক্তি দিছে, কোনে এইখিনি তেওঁক ইমান অধিকাৰ দিছে যে অভিযুক্ত হৈ এনেকৈ প্ৰেছ মিট দিব পাৰে। কালি প্ৰেছ মিটত তেওঁ কেনেকুৱা মনে সজা কথা কৈছে, 19 চনৰ আগৰ কেছেট ৰেকৰ্ড বজাইছে, তেওঁ আমাক বুজাব নালাগে, আমি নিজে কৈছোঁ 19 চনত তেওঁ আলফাৰ লগত জড়িত হ'ব বিচাৰিছিল, ঘূৰাই আনিলে, আৰু তেওঁৱে নহয় অসমত হাজাৰ হাজাৰ মানুহ আলফালৈ যাব বিচাৰিছিল, ঘূৰাই আনিছিল, তাৰপিছত মন্ত্ৰী হয়, বিধায়ক হয়, MP হয়, ব্যৱসায়ী হয়, আলফালৈ যোৱা ঘূৰি অহা মানুহ আজি অসমৰ মুখ্যমন্ত্ৰী হৈ আছে, মন্ত্ৰী হৈ আছে, MP হৈ আছে, গতিকে দীপাংকৰে কেৱল সেইটো কৰা নাছিলে, গতিকে দীপাংকৰক কিয় বলিৰ বাকৰা বনোৱা হ'ল? আজি যোৰহাট নগৰৰ মাজমজিয়াত বোম ব্লাষ্ট হৈছে, তাৰ কাৰণে পুলিচ বিফল, আৰ্মি বিফল, নগৰৰ মাজমজিয়াত কেনেকৈ বোম ব্লাষ্ট হ'ল? সেইকাৰণে তাৰ নিজৰ মুখলজ্জা থাকিবলৈ, নিজৰ লাজ লুকুৱাবৰ কাৰণে তেওঁলোকে দীপাংকৰ গগৈক বলি পথাৰ সজালে, সেইটো আমি কেতিয়াও মানি নলওঁ। আৰু দ্বিতীয়তে কালি তেওঁ কৈছে যে আমি তেওঁ কিছুমান অস্ত্ৰ মানে আৰ্মছ স্মাগলিঙৰ লগত জড়িত পাইছোঁ। আমাৰ পোনপটীয়াকৈ প্ৰশ্ন, এটাই প্ৰশ্ন, যে যদি তেওঁ আৰ্মছ স্মাগলিঙৰ লগত জড়িত থকাৰ প্ৰমাণ পাইছিলে কিয় গ্ৰেপ্তাৰ নকৰিলে?
কবিতা লিখিলে মানুহক গ্রেপ্তাৰ কৰে, গান গালে গ্রেপ্তাৰ কৰে, কমেন্ট দিলে গ্রেপ্তাৰ কৰে। ধন্যবাদ জনাইছো আপোনাক। আৰু পুনৰ এবাৰ কৈছো যে এটা দল সংগঠনে এই ক্ষেত্ৰত ন্যায় বিচাৰিছে তেওঁলোকে, কিন্তু এইখিনি এটা কথা উল্লেখ কৰিব লাগিব যে মুখ্যমন্ত্ৰী গৰাকীয়ে হস্তক্ষেপ কৰিছে, তেওঁ ইতিমধ্যে 30 দিনৰ সময় দিছে, তদন্তৰ কথা কৈছে, কিন্তু যিয়ে নহওক কিয় এতিয়া পৰিয়ালৰ লোকৰ এটাই ভাষ্য যে মুঠৰ ওপৰত ন্যায় লাগে, কাৰণ দীপাংকৰে এই চৰমপন্থা বাছি ল'বলৈ বাধ্য হ'ল আৰক্ষীৰ নিৰ্যাতনৰ ফলত। আর ইফালে বড়াগাঁওর বঞ্জিত দাস আর কন্যার হত্যাকাণ্ডর ঘটনায় এটা নতুন মোড় লৈছে। ঋণগ্রস্ত আছিল বঞ্জিত দাস, যেটা কথা আমি পুয়ার ভাগরের পর কয়ে আছো যে ঋণগ্রস্ত আছিল বঞ্জিত দাস, কেবাজনো লোকরপা টাকা লৈছিলে, ঋণ লৈছিলে, ধার লৈছিলে, জ্যেষ্ঠ ভাতৃপরা বহু টাকা লৈছিলে, কিন্তু এই পর্যন্ত মৃত্যুর কারণ নিশ্চিত হওয়া নাই। গতি হয়তো ককায়কে টাকা বিচারি আবলিয়া আসে, গতি এই গোটেই কথাখিনি ইতিমধ্যে আমি কৈছোঁ যে সোধা পোছা করে থাকা হয়েছে, যেহেতু সেইদিনাখন ঘটনার দিনাখন জ্যেষ্ঠ ভাতৃ আহিছিল, জ্যেষ্ঠ ভাতৃ আহিছিল আর নিজের চালক গৰাকী পঠিয়াই দিছিল ভিতৰলৈ, তেওঁ সোমোৱা নাছিলে, গতিকে সন্দেহৰ আৱৰ্তত তেওঁ সোমাই পৰিছিলে তেওঁৰ ভূমিকাক লৈ। আনহাতে চালকজন যেতিয়া বাহিৰলৈ ওলাই আহিছিলে তেওঁৰ গাত তেজৰ চেকুৰা দেখিবলৈ পোৱা গৈছিলে, তেওঁ হয়তো সেইগৰাকী লোকক অৰ্থাৎ বঞ্জিত দাসক তেওঁ চিকিৎসালয় নিবলৈ জোৰ কৰা বুলি ইতিমধ্যে জ্যেষ্ঠ ভাতৃয়ে কৈছে, কিন্তু তেওঁ নিজে নাযাওঁ বুলি কৈছিলে, ভাল হৈ যাম বুলি কৈছিলে। গতিকে এই গোটেই কথাখিনি এতিয়াও আচলতে কোনো ধৰণৰ ক্লু আৰক্ষীৰ হাতত নাই পৰা। পিতৃ কন্যাৰ হত্যাৰ অভিযোগত ইতিমধ্যে বঞ্জিতৰ ককায়েক, বাহনৰ চালক আৰু দুজন লোকক সোধা পোছা কৰি আছে আৰক্ষীয়ে। গড়চুক আৰক্ষীয়ে 4 জনক সোধা পোছা কৰি আছে, তদন্ত অব্যাহত ৰাখিছে। কোনো বিশেষ ক্লু কিন্তু এতিয়ালৈকে লাভ কৰা নাই। যদিওবা মূৰৰ পিছফালে আঘাতৰ চিন আছে বঞ্জিত দাসৰ, বাওঁহাতত আঘাতৰ চিন আছে বঞ্জিত দাসৰ। মৃত্যুৰ পিছত এই তথ্য জনাইছে জি এম চি এইচৰ অধীক্ষক অভিজিৎ শৰ্মাই। ইতিমধ্যে অভিজিৎ শৰ্মাই জনাইছে যে পিছফালে যিটো তেওঁৰ মূৰত আঘাত পোৱা গৈছে, সেই আঘাত এক প্ৰকাৰ ক'ব পাৰি যে পিছফালৰ পৰা কোনোবাই প্ৰহাৰ কৰিছিল। চিটি স্কেনত ধৰা পৰিছে, মূৰত আঘাত ধৰা পৰিছে, কিন্তু প্ৰায় কমা অৱস্থাত আছিল বঞ্জিত দাস। আৰু আজি পুৱাৰ ভাগত তেওঁ কাৰ্ডিঅ' এৰেষ্ট হয়, হাৰ্ট এটেক হয় আৰু তাৰ ফলতে মৃত্যু হয় বঞ্জিত দাসৰ। মৰণোত্তৰ পৰীক্ষাৰ পিছত আভ্যন্তৰীণ আঘাতৰ কথা জানিব পৰা যাব। পিছফালৰ পৰা প্ৰহাৰ কৰা সন্দেহ কৰাহে হৈছে। আজি পুৱা জি এম চি এইচত চিকিৎসাধীন অৱস্থাত তেওঁৰ মৃত্যু হৈছে। মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট এতিয়ালৈকে অহা নাই। কাৰ্ডিয়াক এৰেষ্ট হওঁতে আমাৰ ডক্টৰবোৰে খুব চেষ্টা কৰিলে ৰিভাইভ কৰিবলৈ, কিন্তু ৰিভাইভ কৰিব নোৱাৰিলে আৰু 10:10 পেচেণ্টক এক্সপায়াৰ কৰিছে বুলি ডেট ডিক্লেয়াৰ কৰিছে। এইটো হ'ল গোটেইখিনি চামৰি অফ দ্য পেচেণ্ট বঞ্জিত কুমাৰ দাস। আঘাতটো পিছফালে, মূৰৰ পিছফালে, অক্সিপিটেল ৰোব, অক্সিপিটেল ৰিজন বুলি কয়, এই পিছফালে, কাণৰ পিছফালে সেইখিনিত আৰু হাতত। ফিজিকেলি আমি চোৱাটোত এইখিনি পাইছে। এতিয়া বাকী কিবা ইণ্টাৰনেল ডেমেজ হৈছে কি নাই এইটো পষ্টমৰ্টেমত আমি গম পাম। আঘাতটো এইটো ফৰেনচিকে ক'লে বেছি ভাল হ'ব, কিন্তু এনেই পিছফালৰ পৰা কোনোবাই লোভ মাৰা যেন লাগিছে। এতিয়ালৈকে এইখিনি তথ্য হাতত আহিছে, এইখিনি তথ্য জানিব পৰা গৈছে আৰু অভিজিৎ শৰ্মাইও এইখিনি কথা কৈছে যে তেওঁক পিছফালৰ পৰা কোনোবাই মৰা যেন লাগিছে, কিন্তু মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট নহালৈকে কোনো কথা ক'ব নোৱাৰি। ঘটনা সন্দৰ্ভত আৰক্ষী অনুসন্ধান অব্যাহত ৰাখিছে। হীৰক জ্যোতি মালাকাৰ আছে পোনপটীয়াকৈ সংযুক্ত হৈছোঁ হীৰকৰ সৈতে। হীৰক, সময় গলি গৈছে, 10:10 বঞ্জিত দাসৰো মৃত্যু হৈছে, গতিকে গোটেই কথাখিনি ক'ব পৰা মানুহ এই মুহূৰ্তলৈকে নাই। ঋণগ্ৰস্ত আছিল সেয়া আমি পোৱাৰ ভাগৰ পৰা কৈ গৈছোঁ যে ধাৰত পোট খাই আছিলে, ভাতৃ আহিছিল, ভাতৃ কিহৰ বাবে আহিছিল নে খবৰ পাই আহিছিল আৰু তাৰপিছত তেওঁক হয়তো লৈ যোৱা এটা চেষ্টা চলি আছিলে, কিন্তু এটা কথা কোৱা হৈছে যে তেওঁ নিজে নাযাওঁ বুলি কৈছে। গোটেই কথাখিনি আচলতে ইমান ৰহস্য আছে হীৰক, এতিয়ালৈকে আপোনাৰ হাতত কিবা নতুন তথ্য পৰিছে নেকি হীৰক? চক, আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰু তদন্ত আৰম্ভ কৰি এতিয়াও সোধপোছ অব্যাহত ৰাখিছে আৰু 4 জনকৈ যিহেতু ব্যক্তিক তালৈ গড়চুক থানালৈ মতা হৈছে আৰু মতাৰ পিছতেই আৰক্ষীয়ে সকলোবোৰ দিশ চাইছে আৰু সকলোবোৰ তথ্য উদঘাটন কৰাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। আৰু এইখিনিতে ক'ব বিচাৰিম যে আৰক্ষীয়ে জনোৱা মতে বা আৰক্ষী ভাষ্য অনুসৰি যে 10:00 তেওঁ সপ্তম শ্ৰেণী ছাত্ৰী আচলতে কন্যাৰ মৃত্যু হৈছিল আৰু 10:00 পিছত যিহেতু 1:30 বঞ্জিত দাসক আঘাতপ্ৰাপ্ত কৰিছিল বুলি এই মুহূৰ্তত আৰক্ষীয়ে আচলতে সন্দেহ প্ৰকাশ কৰিছে। কাৰণ সেই সময়ত যিজন তেওঁ ভাতৃ আৰু ভাতৃৰ লগতে চালকজন তাত উপস্থিত হৈছিল, কিন্তু ভাতৃয়ে ঘৰত প্ৰৱেশ কৰা নাছিল, কিন্তু চালকজন ভিতৰত প্ৰৱেশ কৰিছিল আৰু চালকজন প্ৰৱেশ কৰাৰ সময়ত দেখিছিল যে তেওঁ আঘাতপ্ৰাপ্ত অৱস্থাত আছিল আৰু আঘাতপ্ৰাপ্ত অৱস্থাত থকাৰ অৱস্থাত তেওঁক হস্পিটেললৈ লৈ যোৱাৰ কথা কৈছিল, কিন্তু বঞ্জিত দাসে হস্পিটেল যোৱাৰ বাবে অস্বীকাৰ প্ৰকাশ কৰিছিল আৰু অস্বীকাৰ কৰাৰ প্ৰকাশ কৰাৰ পিছতেই যিজন চালক আছিলে আচলতে ভাতৃ চালক আছিল গাড়ী চালক সেই গাড়ী
পৰিচালক জন বাহিৰলৈ ওলাই আহিছিল বুলি স্থানীয় লোকে কোৱা অনুসৰিও, কিন্তু আৰক্ষীৰ আগত সেই কথাকেই কিন্তু যি সোধপোছ কৰিছে, সেই সোধপোছত একেখিনি কথাই প্ৰকাশ কৰিছে। কিন্তু এইখিনিতে আটাইতকৈ ৰহস্য আৱৰ্তত এইকাৰণে সোমাই পৰিছে যিহেতু বনজিৎ দাসৰ পিছফালে, মূৰৰ পিছফালে আঘাতৰ চিন স্পষ্ট হৈ আছে আৰু আঘাতটো এনেকুৱা হৈছে যে দকে হৈছে যে যিটো স্থানত আচলতে কোনোবা পিছফালৰ পৰা প্ৰহাৰ কৰাৰ নিচিনা এটা চিন ওলাই পৰিছে। আৰু লগতে যিগৰাকী আচলতে সপ্তম শ্ৰেণীৰ ছাত্ৰী বা যিগৰাকী কন্যা, সেই কন্যাই আচলতে মুখতে ফেন ওলাই আছিলে আৰু ফেন আচলতে কিহৰ বাবে ওলাইছিলে সেই বিষয়েও আৰক্ষীয়ে অনুসন্ধান বা তদন্ত আৰম্ভ কৰা জানিবলৈ পোৱা গৈছে। কিন্তু মৌনতৰ যি পৰীক্ষা, সেই মৌনতৰ পৰীক্ষাত সকলোবোৰ স্পষ্টকৈ ওলাই পৰিব যে আচলতে বনজিৎ দাসে ভিতৰি আঘাতপ্ৰাপ্ত হৈছে নে কেৱল মূৰৰ পিছফালে আঘাতপ্ৰাপ্ত হৈছে, এইবোৰ সকলো ওলাই পৰিব। আৰু লগতে যিগৰাকী কন্যাৰ কথা কোৱা হৈছে, দিদিচাৰ কথা কোৱা হৈছে, তেওঁ আচলতে কিহৰ বাবে মৃত্যু হৈছিল, তেওঁক হত্যা কৰা হৈছিল নে বিপান খোৱা হৈছিল নে অন্য ভাগে হত্যা কৰা হৈছিলে, এই কথাও আচলতে মৌনতৰ যি পৰীক্ষা, সেই পৰীক্ষাত স্পষ্ট আমি হীৰক আচলতে গোটেই কথাখিনি যদি চাওঁ তেতিয়াহ'লে ইয়াত একো ক্লু আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হোৱা নাই। পত্নীৰ ভূমিকাৰ কথা আহিব, পত্নীয়ে হয়তো বহুখিনি কথা জানিব আৰু বিশেষকৈ মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট, এই দুটাৰ ওপৰতে ভিত্তি কৰিব গোটেই কথাখিনি। হীৰক ধন্যবাদ জনাইছোঁ আপোনাক। পুনৰ এবাৰ কৈছোঁ যে গোটেই কথাখিনি ইমান বেছি ৰহস্য সোমাই আছে, গোটেই ঘটনাটোতে ইমান বেছি ৰহস্য সোমাই আছে যে তেওঁৰ মূৰত আঘাত পোৱা গৈছে, তেওঁৰ পত্নী সেই সময়ত তেওঁ ঘটনাস্থলীত নাছিলে, তেওঁ ঘৰত নাছিলে, জীয়ৰী মাথো সপ্তম শ্ৰেণীৰ আছিলে, গতিকে তেওঁৰ দেহত কোনো আঘাত পোৱা নাই, তেওঁ মুখৰ পৰা ফেন ওলাই আছিলে, গতিকে কি হৈছিলে প্ৰকৃততে ঘটনাটো? ককাইক আকৌ ডেৰ বজাতে আহিছিলে, দিন দুপৰতে এটা হত্যাকাণ্ড সংঘটিত হ'বলৈ হ'লে ককাইক সেই স্থানৰ পৰা পলায়নো নাই কৰা, তেওঁ তাত ৰৈ আছিল, চালকগৰাকীক ভিতৰত যাবলৈ কৈছিলে, চালকগৰাকী ওলাই আহি কৈছিলে ভাল হৈ যাব, কিছু সময় পিছতে চিকিৎসালয় যাব, তেওঁলোকৰ সৈতে যাবলৈ অমান্তি হৈছিলে, ইফালে তেওঁ ইমান বেছি ঋণগ্ৰস্ত হৈ আছিলে, ককাইকে নিবলৈ টান পাইছিলে, কিহৰ কাৰণে টান পাইছিলে, নিজৰে ভায়েক যিহেতু এনেকুৱা ধৰণৰ এটা অৱস্থাত আছিল, চালকগৰাকীৰ পিঠিত তেজৰ চেকুৰা লাগি আহিছিল, পত্নীক ফোন কৰিবলৈ আকৌ ভাতৃয়ে কৈছিলে বেলেগ এগৰাকী মহিলাক, গতিকে ইমান বেছি ৰহস্য আছে গোটেই কথাখিনি। এই ৰহস্য উৰ তেতিয়া পৰিব যেতিয়া মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট আহিব আৰু লগতে উৰ পৰিব যেতিয়া পত্নীৰ ভাষ্য সংগ্ৰহ কৰা হ'ব। খবৰ আৰু আছে, সময় বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। ব্ৰেকিং নিউজ, মহানগৰীৰ নুনমাটিত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। মেগজিনৰ ৰাজপথত বিস্ফোৰণ হৈছে গেছৰ পাইপ। পাইপ বিস্ফোৰণৰ ফলত আহত হৈছে এগৰাকী যুৱতীসহ দুজন যুৱক, এখন চাৰিচকীয়া বাহন আৰু এখন অট' ক্ষতিগ্ৰস্ত হৈছে। আহত লোককেইজন হৈছে ৰাজু কলিতা, দেৱজিৎ শৰ্মা আৰু ৰীণা টাইট। ইয়াৰে ৰীণা টাইট নামৰ মহিলাগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, লগে লগে আহত মহিলাগৰাকীক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে। পূৰ্ব ভাৰতী নামৰ এটা প্ৰতিষ্ঠানে গেছৰ পাইপ সংস্থাপন কৰি আছিল, পাইপত পানী ভৰাই পৰীক্ষণ কৰি থকাৰ সময়তে বিস্ফোৰণ সংঘটিত হৈছে। এটা ভয়ংকৰ ঘটনা মহানগৰীৰ নুনমাটিত সংঘটিত হৈছে। মেগজিনৰ ৰাজপথত বিস্ফোৰণ হৈছে গেছৰ পাইপৰ। পাইপ বিস্ফোৰণৰ ফলত এগৰাকী যুৱতীসহ দুজন যুৱক আহত হৈছে, এখন চাৰিচকীয়া বাহন আৰু এখন অট' ক্ষতিগ্ৰস্ত হৈছে। আহত লোককেইজন হৈছে ৰাজু কলিতা, দেৱজিৎ শৰ্মা, ৰীণা টাইট। ইয়াৰে ৰীণা টাইট নামৰ মহিলাগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু লগে লগে মহিলাগৰাকীক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। পূৰ্ব ভাৰতী নামৰ এটা প্ৰতিষ্ঠানে গেছৰ পাইপ সংস্থাপনৰ কাম কৰি আছিল, পাইপত পানী ভৰাই পৰীক্ষণ কৰি থকাৰ সময়তে বিস্ফোৰণটো সংঘটিত হয়। অজয় বৰ্মন ফোনযোগে সংযুক্ত হৈছে। অজয়, আপোনাৰ পৰা অধিক জানিম ঘটনা সন্দৰ্ভত। মহানগৰী এইবাৰ কিন্তু পানীৰ পাইপ নাই, এইবাৰ বিস্ফোৰণ হৈছে গেছৰ পাইপ। আৰু ইতিমধ্যে আপুনি জনাইছে যে পূৰ্ব ভাৰতীয় নামৰ এটা প্ৰতিষ্ঠানে যি বৰবাৰীৰ পৰা ছয় মাইল হওক গীতানগৰৰ সেই দিশে যি গেছৰ পাইপ বহোৱাৰ দীৰ্ঘদিনৰ পৰা কাম কৰি আছিল আৰু সেই গেছৰ পাইপ বহাই তেওঁলোকে আজি তেওঁলোকে যি পৰীক্ষণৰ কাম কৰি আছে আৰু গেছৰ ঠাইত তেওঁলোকে পানী ভৰাইছিল, যিটো তেওঁলোকৰ পৰীক্ষাৰ প্ৰণালী আছিল সেই পৰীক্ষা প্ৰণালী অনুযায়ী তেওঁলোকে কৰিছিল। কিন্তু স্থানীয় লোকৰ যি অভিযোগ, স্থানীয় লোকৰ অভিযোগ অনুসৰি তেওঁলোকৰ যি প্ৰেচাৰ বা যি সুৰক্ষাৰ ব্যৱস্থা, সেই সুৰক্ষাৰ ব্যৱস্থা তেওঁলোকে যি ধৰণে ল'ব লাগে সেই ধৰণে নোলোৱাৰ কাৰণে এনেদৰে বিস্ফোৰণ সংঘটিত হৈছে। আৰু বিস্ফোৰণটো ইমানেই ভয়াবহ আছিল যে লগে লগে বিস্ফোৰণটো যি পাইপ, সেই পাইপ চিটিকে আহি ওচৰে যি বিদ্যুতৰ খুঁটা আছে, বিদ্যুতৰ খুঁটাত খুন্দা মাৰে, বিদ্যুতৰ খুঁটাত খুন্দা মৰাৰ ফলত বিদ্যুতৰ খুঁটাটো ভাঁজ লাগি ভাঙি যায়। তাৰ লগতে সামান্তৰ গৈ পথেৰে দুচকীয়া বাহনেৰে গৈ থকা এগৰাকী যুৱতীকে ধৰি দুজন যুৱক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰু গুৰুতৰ আঘাতপ্ৰাপ্ত যুৱতীগৰাকীক এই মুহূৰ্তত জি এম চিত ভৰ্তি কৰা বুলি জানিব পৰা গৈছে। কিন্তু যি স্থানীয় লোকৰ আমি ভাষ্য সংগ্ৰহ কৰিছিলো, স্থানীয় লোকৰ ভাষ্য অনুসৰি কিন্তু তেওঁলোকৰ যি সুৰক্ষাৰ ব্যৱস্থা ল'ব লাগে সেই সুৰক্ষাৰ ব্যৱস্থা নোলোৱাৰ কাৰণে মেগজিনত এই ঘটনাটো সংঘটিত হৈছে। অজয়, হয় নিশ্চয়কৈ পাপৰি। আৰু পাপৰি ইয়াতে এটা কথা উল্লেখ কৰিব লাগে যে পূৰ্ব ভাৰতী নামৰ যি প্ৰতিষ্ঠান, এই প্ৰতিষ্ঠানটোৰ যিটো অভিযোগ
পূৰ্বতে অভিযোগ আছে, কিয়নো আমি পূৰ্বতে বাতৰি সম্প্ৰচাৰ কৰিছিলো যে গেট হস্পিটেলৰ সমীপত এই পূৰ্বৱৰ্তী নামৰ প্ৰতিষ্ঠানটোৱে কিন্তু গেছৰ পাইপ ফুটাৰ নামত গাঁত খান্দি কৰিছিল আৰু সেই গাঁততে পৰি কিন্তু এজন যুৱকৰ মৃত্যু হোৱা বুলি অভিযোগ ইতিমধ্যে উত্থাপন কৰিছিল পূৰ্বতে চাৰি পাঁচ মাহ আগতে, আৰু আজি শেহতীয়াকৈ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে। আৰু ইয়াতে এটা কথা উল্লেখ কৰিব লাগিব পাপৰি, যিহেতুকে বৰবাৰী যি ভি আই পি যি পথ, সেই পথত যিহেতুকে যান বাহন বহুত বেছি অহা যোৱা নকৰে, যিহেতু যদি এইটো মূল অন্য পথত হল হয় হয়তো বহু লোক আঘাতপ্ৰাপ্ত হল হয়। আৰু ইতিমধ্যে মই জনাইছো যে এগৰাকী মহিলাৰ লগতে দুজন যুৱক আৰু দুখনকে গাড়ী বাহন কিন্তু ইয়াতে ক্ষতিগ্ৰস্ত হৈছে। অজয় ধন্যবাদ জনাইছো। পূৰ্ব ভাৰতী, পূৰ্ব ভাৰতীৰ ওপৰত পূৰ্বতেও ইতিমধ্যে অজয় কথাখিনি উল্লেখ কৰিছে যে গেট হস্পিটেলৰ সন্মুখত এটা গাঁত খান্দি থোৱা অৱস্থাত সেই সময় গেছৰ পাইপৰ কাম চলি থকা সময়ছোৱাতে তাত এগৰাকী যুৱক সোমাই পৰি মৃত্যু হৈছিলে। পূৰ্ব ভাৰতী নামৰ এই প্ৰতিষ্ঠানটোৱে এতিয়া যিহেতু এই কাম কৰি থকাৰ সময়ছোৱাতে, পৰীক্ষণ কৰি থকাৰ সময়ছোৱাতে আন এটা অঘটন সংঘটিত হৈছে। তিনিগৰাকীকৈ লোক, দুগৰাকী এগৰাকী যুৱতী আৰু দুগৰাকী যুৱক, ৰাজু কলিতা, দেৱজিৎ শৰ্মা, তেওঁলোক আঘাতপ্ৰাপ্ত হৈছে। কিন্তু যুৱতীগৰাকী যথেষ্ট তেওঁ সংকটজনক অৱস্থাত তেওঁক ভৰ্তি কৰোৱা হৈছে আৰু তেওঁ সংস্থাপন কৰি আছিল, গেছৰ পাইপ সংস্থাপন কৰি আছিল এই পূৰ্ব ভাৰতী প্ৰতিষ্ঠান নামৰ প্ৰতিষ্ঠানটোৱে। পূৰ্ব ভাৰতী প্ৰতিষ্ঠানৰ বিৰুদ্ধে পূৰ্বে অভিযোগ আছিল, আমি পুনৰ কৈছোঁ এইখিনিতে, পূৰ্ব ভাৰতী এই প্ৰতিষ্ঠানটোৱে যিহেতু গেছৰ পাইপ সংস্থাপন কৰি আছিলে আৰু এই গেছৰ পাইপ সংস্থাপনৰ সময়ছোৱাতে, পৰীক্ষণ কৰি থকাৰ সময়ছোৱাতে এই ঘটনাটো সংঘটিত হৈছে আৰু ইমানেই ভয়ংকৰ আছিলে। অজয় যিখিনি বৰ্ণনা দিছে যে এটা প্ৰথমতে লাইট পষ্টত খুন্দা মাৰে, লাইট পষ্টটো ভাঙি যায়, তাৰপিছত সেই ৰাস্তাৰে সেই পথেৰে যাতায়াত কৰি থকা এখন বাইকত উঠি যোৱা, দুচকীয়াত উঠি যোৱা দুজন যুৱক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, দুখন বাহন ক্ষতিগ্ৰস্ত হৈছে, এগৰাকী যুৱতী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, জিএমচিএইচত ভৰ্তি কৰোৱা হৈছে। আৰু লগতে আমি এই কথা উল্লেখ কৰিছোঁ যে পুনৰ এবাৰ আচলতে আমি ভিজুৱেলছ দেখুৱাইছোঁ এই স্থানতে এই ঘটনা সংঘটিত হৈছে আৰু সেই স্থানতে বৰ্তমান আৰক্ষী লোক তাত উপস্থিত হৈছে আৰু কেনেকৈ তাত যিহেতু পাইপ সংস্থাপন কৰি থকাৰ সময়তে বিস্ফোৰণটো সংঘটিত হৈছিলে, পৰীক্ষণ কৰি থকা সময়ছোৱাতে বিস্ফোৰণটো সংঘটিত হৈছিলে, গেছৰ পাইপ তাত সংস্থাপন কৰি আছিলে সেই সময়ছোৱাতে, কাৰণ সেই গোটেই পথটোত গেছৰ পাইপ সংস্থাপন কৰি থকা হৈছে, তাৰ মাজতে এই অঘটনটো সংঘটিত হয় আৰু এই ঘটনাটো ইমানেই ভয়ংকৰ আছিলে যে ওচৰত থকা এটা লাইট পষ্ট ভাঙি পৰে আৰু লগতে আঘাতপ্ৰাপ্ত হৈছে এগৰাকী যুৱতী, তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে জিএমচিএইচত, আৰু দুগৰাকী যুৱকৰ কথা আমি কৈছোঁ, তেওঁলোকো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। ভিজুৱেলছ দেখুৱাইছোঁ, মেগজিনৰ ৰাজপথত এই ঘটনা সংঘটিত হৈছে। পূৰ্ব ভাৰতী নামৰ প্ৰতিষ্ঠানে সংস্থাপন কৰিছিল গেছৰ পাইপ আৰু তেওঁলোকৰ নিৰ্মাণ কাৰ্য চলিয়ে আছে, গেছৰ পাইপৰ সংস্থাপনৰ কাম চলিয়ে আছে, তাৰ মাজতে এতিয়ালৈকে দুটাকৈ অঘটন সংঘটিত হৈছে। ইয়াৰে সৈতে অপৰাধনামাৰ পৰা বিদায় লৈছো, নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।